সকলোকে মোর চ্যানেললৈ পুনৰবাৰ স্বাগতম জনাইছো আজি বহুত দিনৰ মূৰত এটা ভাল ইনফৰমেটিভ ভিডিঅ লৈ আহিছো আৰু সেইটো হ'ল যে আমি আদা যে খাও আদাটো আমাৰ কাৰণে কিহৰ কাৰণে উপকাৰী আদাই আমাক কেনে ধৰণে উপকাৰ কৰিব পাৰে বহুত ৰিসৰ্চ ষ্টাডি কিছমানৰ পৰা মই ষ্টাডি কৰিলো গম পালো যে আদাই আমাক বিভিন্ন ধৰণে আমাক সহায় কৰে আহকচোন আজি সেই পইণ্ট কিটাই কেইটামান ডিসকাছ কৰো আদাৰ প্ৰপাৰ্টি কিটা কোৱাৰ আগতে মই আপোনালোকক কৈ লওঁ যে সদায় যেতিয়া আপোনালোকে খাদ্য খাব খাদ্য খালে আদা আপোনালোকে ব্যৱহাৰ কৰিবলৈ নাপাহৰিব কাৰণ আদাৰ গুণ বহুত আৰু সেই গুণকেইটাই আজি মই আপোনালোকক ক'ম প্ৰথমটো হ'ল যে আদাৰ এণ্টি মাইক্ৰবিয়েল প্ৰপাৰ্টি থাকে যাৰ কাৰণে ই আমাৰ যিটো খালমইনা ওলায় বা আমি পিম্পলছ বুলি কওঁ কিছুমানে একনি বুলি কয় সেই একনি ওলোৱাত বাধা দিয়ে তো সেইটো হ'ল এটা আমাৰ বহুত ইম্পৰ্টেণ্ট কথা আমি জানিব লাগে যে আদা যদি আমি খাওঁ আদাৰ এণ্টি মাইক্ৰবিয়েল প্ৰপাৰ্টি থাকে যাৰ কাৰণে আমি পিম্পলছ যদি কোনোবাৰ বেছিকৈ ওলায় সেইবোৰত বাধা প্ৰদান কৰে আৰু দুই নম্বৰ গুণাগুণটো হ'ল আদাৰ যে ইয়াৰ এণ্টি মাইক্ৰবিয়েল প্ৰপাৰ্টি যিটো থকা বুলি মই ক'লোঁ কেতিয়াবা কি হয় আমাৰ মুখত আমি যদিও ব্ৰাছ কৰোঁ কেতিয়াবা আমি এইটো গম নাপাওঁ যে আমাৰ মুখত বেক্টেৰিয়া আছে নে নাই তো যদি এণ্টি মাইক্ৰবিয়েল থকা আমি আদা খাওঁ আদা যদি আমি বেছি ব্যৱহাৰ কৰোঁ বা আদি আমি খাদ্যত এড কৰোঁ আমি যোগ কৰোঁ খাদ্যত তেন্তে আমাৰ মুখত যিবোৰ বেক্টেৰিয়া থাকিব সেই বেক্টেৰিয়াবোৰ আদায়ে মাৰি পেলোৱাত সহায় কৰে আৰু দুই নম্বৰ কথাটো হ'ল যে যেতিয়া আমি আদা খাম আদা খালে আমাৰ যিটো দাঁতৰ গাম আছে সেই গামৰ যিবোৰ বেমাৰ থাকে ধৰক যেনেকৈ আমি টুথ ডিকে এইবোৰ যে থাকে বেমাৰবোৰ বা দাঁতৰ যিবোৰ আমাৰ অসুখ থাকে অসুখ বিসুখ থাকে সেই জিঞ্জাৰ খালে সেই গামৰ যিবোৰ বেমাৰ সেই বেমাৰবোৰ নোহোৱা হয় আৰু শেষত মই কওঁ যে আদাৰ আৰু এটা বৰ ধুনীয়া গুণ আছে সেইটো হ'ল যে আদাৰ এণ্টি অক্সিডেণ্ট প্ৰপাৰ্টি থাকে যাৰ কাৰণে আদাই আমাৰ কলাজেন প্ৰডাকশ্যনটো মেইনটেইন কৰে আৰু লগতে স্কিন ইলাষ্টিচিটিটো প্ৰম'ট কৰে আৰু যাৰ কাৰণে আমাৰ এজিংটো ইমান সোনকালে নহয় সেইকাৰণে আদা খাই থাকিলে আপুনি অলপমান বেছিকৈ ইয়ং হৈ থাকিব পাৰিব আদাৰ আৰু এটা বৰ ধুনীয়া গুণ মই ক'বলৈ পাহৰি গ'লোঁ আৰু সেইটো হ'ল যে আদা খাই থাকিলে আপোনাৰ আদাই আপোনাৰ মুড ৰেগুলেট কৰে বহুতো ৰিচাৰ্চ ষ্টাডিত দেখা গৈছে আদাই আমাৰ মুড ৰেগুলেট কৰে আমাৰ দুখবোৰ কমাই ৰাখে মানে আমাৰ ছেডনেছটো অলপ কমাই ৰাখে আৰু ইৰিটেবিলিটিও কমোৱা বুলি বহুতো ৰিচাৰ্চ ষ্টাডিত দেখা গৈছে আশা কৰোঁ কিবা এটা নতুন শিকিবলৈ পালে যদিহে চাই ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ছ' মাছ ফৰ ৱাচিং